নতুন খণ্ডলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু টাইম চাচন চেনেলটো যিসকলে চাইছে তেওঁলোকক মই ধন্যবাদ জনাইছোঁ। আৰু যিসকলে চেনেলটো ছাবস্ক্রাইব কৰা নাই তেওঁলোকে যাতে ছাবস্ক্রাইব কৰি দিয়ে তাৰ বাবে মই অনুৰোধ জনালোঁ। তো আজি মই এজন বিশেষ ল'ৰাৰ কথা ক'বলৈ গৈ আছোঁ। ল'ৰা মানে মোৰ ভাইটি হয় হীৰকজ্যোতি তালুকদাৰ, সকলোৱে পৰিচিত ভট্টদেৱ ইউনিভাৰ্চিটিত যোনে যোনে পঢ়ি আছে। তেওঁ ভট্টদেৱ ইউনিভাৰ্চিটি ষ্টুডেণ্ট ইউনিয়নৰ এজন কাৰ্যকৰ্তা আৰু এই ভাইটিয়ে বহুত কষ্ট কৰি তেওঁ এই পঢ়ি থকা জীৱনতো তেওঁ সকলোৰে কিতাপ তেওঁ ঘৰে ঘৰে তেওঁ ডেলিভাৰী দি আছে। আৰু যিখিনি কিতাপ আমি ওচৰৰ যি নিকটতম কাষৰ যি আমাৰ কিতাপৰ দোকান আছে ষ্ট'ৰ, সেইবিলাকত যিবিলাক উপলব্ধ নহয় সেইবিলাক কিতাপো তেওঁ বহুত কষ্ট কৰি বেলেগ বেলেগ দোকানৰ পৰা বা গুৱাহাটীৰ পৰা পাণবজাৰৰ পৰা হওক বা বেলেগ বেলেগ চ'ৰ্চৰ পৰা তেওঁ আনি কেনে যিটো দাম প্ৰিণ্টিঙত লিখা থাকে, লুচেন জিকেখন যদি আমি চাওঁ ইয়াতে যদি 250 টকা হয় এইখনৰ যিটো দাম, আপোনালোকে সেই দামেৰে ঘৰত বহিয়ে পাব। আৰু ভাইটিয়ে তাৰমানে ঘৰত গৈ কেনে কিতাপখন ডেলিভাৰী দিয়ে। আৰু এই যি কিতাপখিনি আছে এই কিতাপখনৰ আপোনালোকে যদি 250 টকা থাকে 250 টকাৰ বিনিময়ত আপোনালোকে 10% বা 20% ডিস্কাউণ্টো দিয়ে। আৰু তেওঁ যিটো কাৰ্যসূচী চলাইছে এইটোৰ নাম হ'ল জ্যোতি। জ্যোতি এটা সংস্থা, জ্যোতিৰ দ্বাৰাই এইটো ভাইটিয়ে খুলিছে। আৰু সেই জ্যোতিৰ পোষ্টাৰ আপোনালোকে হয়তো দেখিছে, ভট্টদেৱ ইউনিভাৰ্চিটিৰ কাষতো আছে বা বেলেগ বেলেগ শিক্ষানুষ্ঠানৰ কাষতো এই পোষ্টাৰ লগোৱা হৈ আছে। বৰ্তমান ভাইটিয়ে কিতাপসমূহ সকলোৰে ঘৰে ঘৰে দি আছে, এইবিলাক আপোনালোকে হোম ডেলিভাৰী দিব। আৰু কিছুমান কিতাপ আমি দেখা যায় যে যিসকলে বৰ্তমান চিভিল ছাৰ্ভিচৰ প্ৰিপাৰেশ্যন কৰি আছে যথেষ্ট কিতাপৰ কাৰণে প্ৰয়োজন। আমি যদি ক'বলৈ যাওঁ এম লক্ষ্মীকান্ত, ইণ্ডিয়ান পলিটি বা আৰ্ট এণ্ড কালচাৰ নীতিন সিংহানিয়া, দাহিয়া, এনচিয়েণ্ট এণ্ড মিডিভেল হিষ্ট্ৰী ইণ্ডিয়া, এইবিলাক কিতাপ আৰু যিবিলাক আমাৰ এইবিলাক নৰ্মেল আমাৰ যি থাৰ্ড গ্ৰেড বা ফৰ্থ গ্ৰেডৰ এক্সামৰ কাৰণে লাগে অসম চৰকাৰ বা SSC CGL কাৰণে হৈ যায়, লুচেন জিকে হওক বা আদাৰ যিবিলাক জিকে আছে, মনোহৰ হওক বা যিবিলাক এইবিলাক কিতাপ আপোনালোকে যদি কাষৰ দোকানত নাপায় তো ডেছক্ৰিপশ্যনত মোৰ নাম্বাৰটো দিয়া আছে, তেওঁৰ ভাইটিৰ নাম্বাৰ দিয়া আছে ডেছক্ৰিপশ্যনত, আৰু তেওঁৰ এটা ভিডিঅ' ক্লিপো মই ইয়াতে এড কৰি দিছোঁ। তাত গৈ কেনে সেই নাম্বাৰত ফোন কৰিব, ভাইটিক ক'ব যে এইখন কিতাপ লাগে আৰু তেওঁ এটা ডেট দি দিয়ে যে দুদিন তিনিদিনৰ ভিতৰত আপোনালোকে কিতাপখন পাই যাব। আৰু আপোনালোকে যদি সেই কৰি আছে যি আপোনালোকে ভাবিছে যে অকল কম্পিটিটিভ এক্সামৰ কিতাপ পাম, অকল কম্পিটিটিভ এক্সাম বুলিয়েই নহয় আপোনালোকে যদি ভাবে যে ছায়েন্স, আৰ্টছ, কমাৰ্চ এই তিনিওটা ষ্ট্ৰীমৰ লগতে বাকী যিসমূহ আৰু আমাৰ কিতাপ দৰকাৰ হয় বা প্ৰেক্টিকেলৰ যিবিলাক কিতাপ আমাৰ দৰকাৰ প্ৰেক্টিকেলৰ কাৰণে, ছায়েন্সৰ ছাবজেক্ট বা আৰ্টছৰে যিবিলাক জিঅ'গ্ৰাফি এইবিলাক ছাবজেক্টৰ কাৰণে যিবিলাক প্ৰেক্টিকেলৰ কিতাপৰ দৰকাৰ হয় সেইবিলাকো তেওঁ যোগান ধৰে। আৰু যিবিলাক কিতাপ আমি যিটো দামত আমি ভাবোঁ বা যিটো ইয়াত লিখা থাকে সেই দামতকৈও তেওঁ ডিস্কাউণ্ট এটা দি দিয়ে। হয়তো ডিস্কাউণ্টবিলাক প্ৰত্যেক কিতাপৰে বা প্ৰত্যেক হেৰিৰে বেলেগ বেলেগ হয়। মই নিজে তেওঁৰ পৰা কিতাপ অৰ্ডাৰ কৰিছিলোঁ, এখন হিষ্ট্ৰীৰ কিতাপ, অসম হিষ্ট্ৰীৰ। তো কিতাপখন ধুনীয়াকৈ মই পাইছোঁ আৰু মোৰ লগতে আন তিনিজন মোৰ বন্ধুৱেও 3খনমান কিতাপ লৈছে, ঘৰতে দি আহিছে, গতিকে যথেষ্ট ভাল ছাৰ্ভিচ। আপোনালোকে যদি পলম নগৰ ল'ব খোজে কিতাপ, যিবিলাক কিতাপ আপোনালোকে কাৰ্ট কৰি থৈছে ফ্লিপকাৰ্ট হওক বা আমাজন এইবিলাকৰ কিতাপত আপোনালোকে যদি ল'ব যায়, এই লুচেন জিকে মই উদাহৰণ দিছোঁ, এইখন যদি 250 টকা হয় ইয়াত অকল 1 পিচ আনিলে 500 টকাৰ তলত আনিলে এইখন আপোনালোকে ডেলিভাৰী চাৰ্জ 50-80 টকা দিব লাগে, আল্টিমেটলি 330 টকা বা 320 টকামান পৰি যাব এইখন। যদি হীৰকজ্যোতি তালুকদাৰৰ দ্বাৰা আনে তেতিয়াহ'লে যিখন কিতাপৰ যি মূল্য সেইটো মূল্যতে পাব। এতিয়া মই এটা এক্সাম্পল দি আছোঁ, মোক এখন কিতাপ লগা আছিল এম লক্ষ্মীকান্ত, এইখনৰ দাম মোটামুটি 500 টকামানত আহি যায়, 500 মানৰ ভিতৰত আহি যায়। এইখন কিতাপ যদি মই এতিয়া আমাৰ কাষৰ দোকানত যদি নাপাওঁ মই গুৱাহাটী যাব লাগিল, গুৱাহাটী যাব লাগিলে মোৰ বাছৰ ভাড়াত 100 টকা, পাঠশালাৰ পৰা গুৱাহাটীলৈকে 100 টকা, তাৰোপৰি মই তাতে খোৱা লোৱাখিনি কৰা মই টোটেল মোৰ 300 টকামান মোৰ যায় আপ ডাউন কৰি, আৰু লগতে যিখিনি মই খৰচা যাব তাতকৈ কম দামত মই কিতাপখনে পাওঁ 250 টকা। গতিকে এই 250 টকা আৰু 300 টকা মিলালে কিমান হ'ব, 550 টকা। ইমান টকা খৰচ কৰাতকৈ যদি এই নাম্বাৰটোত যদি আপোনালোকে ফোন কৰি কেনে কৈ দিয়ে আপোনালোকে দুদিনৰ ভিতৰতে আপোনালোকে কিতাপ ঘৰত বহিয়ে পাব। গতিকে পলম নকৰি আপোনালোকে ভাইটিৰ ওচৰত কণ্টেক্ট কৰক, মই ডেছক্ৰিপশ্যনত নাম্বাৰটো দিয়া আছে। আৰু আপোনালোকে যি কিতাপ লাগে, যিকোনো কিতাপে তেওঁ আনিবৰ কাৰণে ট্ৰাই কৰিব, প্ৰয়াস কৰিব। আৰু ভাইটিৰ যিখিনি পদক্ষেপ এইটো আমি সকলোৱে আদৰি ল'ব লাগে আৰু বজালিবাসীয়ে যথেষ্ট উপকৃত হ'ব।
বেলেগ ডিষ্ট্ৰিক্টত মই শুনামতেদি বেলেগ ডিষ্ট্ৰিক্টত এনেকুৱা ধৰণৰ সুবিধা নাই। গতিকে বজালি ডিষ্ট্ৰিক্টত এনেকুৱা একমাত্ৰ এটা অনুষ্ঠান জ্যোতি, আৰু জ্যোতিৰ দ্বাৰাই তেওঁ এইখিনি কামখিনি কৰি আছে। আৰু আমি সকলোৱে যাতে এটা ঘৰত বহি আমি ধুনীয়াকৈ কিতাপখিনি পাই আৰু আমি পঢ়ি কিনে যাতে এটা ভাল কাম কৰিব পাৰোঁ তাৰ বাবে আমি আগবাঢ়ি যাব লাগে। আৰু এতিয়া বৰ্তমান চিভিল ছাৰ্ভিচৰ যুগ, সকলোৱে ডিগ্ৰী গ্ৰেজুৱেশ্যন পাছ কৰি সকলোৰে এটা ইচ্ছা থাকে যে চিভিল ছাৰ্ভিচত এপ্লাই কৰিম, আৰু আহি আছে 790 পোষ্ট APSC-ৰ আণ্ডাৰত। গতিকে যাতে সেইসমূহ এক্সাম ক্ৰেক কৰাৰ কাৰণে আপোনালোকে NCERT কিতাপ হওক বা যিকোনো কিতাপ, বহুত কিতাপ যদি লাগে NCERT, যদি আপোনালোকে 6-12 কিতাপ আনে গোটেইখিনি কিতাপ তেওঁ আপোনালোকক আনি দিব। আৰু কিমান দাম লাগে আপোনালোকে পইচাটো আগতে দিব নালাগে, তেওঁ যেতিয়া আনিব তেতিয়া আপোনালোকে পইচাটো দিলেও হ'ব। আৰু লিখি দিব ধুনীয়াকৈ কি কি কিতাপ লাগে, আৰু বোধহয় তেওঁৰ এইটো হোৱাটছআপ নম্বৰো আছে, গতিকে হোৱাটছআপতো মেছেজ কৰি আপোনালোকে কিতাপৰ যি যি কিতাপ লাগে, আগন্তুক টেটৰ কাৰণেও যদি কিতাপ লাগে, গাইডবুক লাগে বা যিকোনো, তেওঁ সেইখিনি কিতাপ আপোনালোকক আনি দিব। গতিকে এই ভিডিঅ'ৰ পিছতে মই এটা ক্লিপ দিছোঁ তেওঁৰ সেই যি অনুষ্ঠানৰ এটা সৰু এটা ক্লিপ আছে, আৰু তেওঁৰ যিখিনি এড্ৰেছ কণ্টেক্ট সেইখিনি মই ইয়াতে তলত মই ডিছক্ৰিপশ্যনত চেক কৰিব, ডিছক্ৰিপশ্যনত মই দি দিম। আৰু এইখিনি আমি যাতে কৰিব পাৰোঁ, আৰু গুৱাহাটী আপোনালোক সকলোৱে যেনে এটা বৰ্তমান হাব হৈ হাবলৈ পৰিণত হ'ব কেইবছৰমান পাছতে চিভিল ছাৰ্ভিচৰ কাৰণে, যথেষ্ট ভাল ভাল কোচিং ইনষ্টিটিউট আহিছে, গতিকে সেইবিলাকে নোটছো প্ৰভাইড কৰে, হয়তো পিছলৈকে ভাইটিয়ে নোটছো আনিব পাৰিব। আৰু যদি আপোনালোকে বিচাৰে যে দিল্লীৰ কোচিং চেণ্টাৰবিলাকৰ বা টপাৰ্ছবিলাকৰ নোটছো লাগে, সেইবিলাকো আপোনালোকে পানবাজাৰ বা যিকোনো মাধ্যমত আপোনালোকে পায়, কিন্তু পাঠশালাত আপোনালোকে বহি কিনে নাপাব সেইখিনি কিতাপ বা সেইখিনি নোটছ। গতিকে ভাইটিৰ যদি আনিব চেষ্টা কৰিব যদি আপোনালোকে বিচাৰে। গতিকে আজিলৈ এইখিনিয়ে, আপোনালোকে সৰু সেই ক্লিপটো চাওক, ধন্যবাদ।